যিসকল তেওঁক ভাল পোৱা ব্যক্তি আছে যে তেওঁৰ মৃত্যুৰ সময়ত এটি গীত গাবলৈ তেওঁ অনুৰোধ কৰিছিল যে মোৰ মৃত্যুত এটি গীত পৰিৱেশন কৰিব আপোনালোকে। গতিকে এই গীতটো পৰিৱেশন কৰিবৰ বাবে তেওঁৰ সেই শেষ ইচ্ছা যে মৃত্যুৰ পূৰ্বে যি কথা কৈ গৈছিলে আমি সেই গীতটি পৰিৱেশন কৰিবৰ বাবে আমাৰ মাজত দয়াঙৰ উদীয়মান কণ্ঠশিল্পী কৃষ্ণ চৰণ বৰুৱা, বদিৰ্য বৰুৱা, ৰঞ্জু বৰুৱা আদি কৰি শিল্পীসকল আছে। মই এই মুহূৰ্তত সেই গীতটি পৰিৱেশন কৰি সকলোকে সহযোগ কৰি তেখেতৰ যি অন্তিম ইচ্ছা আমি সেই অন্তিম ইচ্ছাৰে আমি শেষ শ্ৰদ্ধাঞ্জলি জনাবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ হিৰণ্য। কিন্তু ক'ম আৰু কোনো ভাষা নাই। মোৰ চকুত সদায় ধূপতৰা হৈ থাকিব এইজন মানুহ, জিটিকি থাকিব। আকাশলৈ চালে মই জুবিনকে দেখা পাম, যিজন মানুহে মোক ভাত খুৱাই আছে। কিন্তু এনেকুৱা খবৰ এটা পাম বুলি ভবাও নাছিলোঁ। যিজন মানুহ সূৰ্যকণ্ঠত এটা সন্মান জনাইছে, মোৰ দৃষ্টিত এজন অসম কণ্ঠ তেখেত, অসম কণ্ঠ তেখেতৰ সমান এটা যুগৰ অৱসান ঘটিছে আজি, যিটো ভাবিব পৰা নাছিলোঁ। কিন্তু মাজতে দেখিছিলোঁ কিছুমান ভিডিঅ'ত মই মৰাৰ দিনাখন সেইটো এটা গান গাবি। মোৰ ৰিচেণ্টলি মই জুবিনৰ লগত কণ্টেক্টটো হৈছিলে এটি গীতৰ কাৰণে লগ কৰিবলৈ। মই ভবাই নাছিলোঁ যে গুচি যাব। লগটো হোৱাৰ পূৰা সম্পূৰ্ণ সম্ভাৱনা হৈছিলে। কি কৰিম, তেখেতৰ ইচ্ছাটোকে কৰিছোঁ। ধুমুহাৰ সতে বহু যুগৰে নাচো, এন্ধাৰো সঁচামো বহু দিনৰে আপোন, নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু। প্ৰতি শৰতৰ প্ৰভাতী ফুলে ক'ব তোমাকেই মোৰ কথা, প্ৰতি মেঘাৰীৰ দিশা জোনে ক'ব তোমাকেই মোৰ ব্যথা। ধুমুহাৰ সতে বহু যুগৰে নাচো, এন্ধাৰো সঁচাৰো বহু দিনৰে আপোন, নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু। না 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 ধন্যবাদ। আমি আজি শ্ৰদ্ধাঞ্জলি কাৰ্যসূচীত অংশগ্ৰহণ কৰা সকলোটি দল সংগঠনৰ বিষয়ববীয়া আৰু সকলো জ্যেষ্ঠ কনিষ্ঠ সকলোকে আমি আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এই অনুষ্ঠান প্ৰতি যিকোনো সময়তে আমাৰ যিসকলে বন্তি জ্বলাব পৰা নাই, ধূপ জ্বলাবলৈ অসুবিধা হৈছে, তেখেতলোকে খোলা থাকিব। যিকোনো সময়ত আপোনালোকে বন্তি আৰু ধূপ চাকি জ্বলাই তেখেতক শ্ৰদ্ধা জনাব পাৰিব। আৰু সেয়েহে আমি এটি শ্লোগানে আমি আজি সাময়িকভাৱে কাৰ্যসূচী আমি স্থগিত ৰাখিব বিচাৰিছোঁ। জয় জুবিন দা, জয় জুবিন দা, জুবিন দাক নাম মৰহক, জুবিন দাক অমৰ হওক, জুবিন দা সৃষ্টি অমৰ হওক, অমৰ হওক অমৰ হওক, জুবিন দা সৃষ্টি অমৰ হওক, অমৰ হওক অমৰ হওক।